নমস্কাৰ। সাহিত্যপ্ৰেমী ৰাইজলৈ মোৰ অন্তৰৰ ওলগ জনাইছোঁ, সকলোৰে ভাল কামনা কৰিছোঁ। মই আহিছোঁ গুৱাহাটীৰ পৰা, কিন্তু মোৰ ঘৰ বৰভাং মাঝিপাৰা গাঁৱত। মই যিটো কবিতা পাঠ কৰিব ওলাইছোঁ, কবিতাৰ শিৰোনাম কৃষ্টিৰ স্বাক্ষৰ। হেৰৌ ৰাং ঢালি চাদৰ মেখেলা পিন্ধি যাবি কলৈ, বাহৰণিৰ বুকু চেনেহৰ মাত কুঁৱলীৰ মাজত হেৰাই তোৰ মুখনি, সেন্দুৰ সনা তোৰ গাল ৰ'দ পৰি জিলিকে তেজ ৰঙা উঠত লাজৰ হাঁহি, ডালিমগুটীয়া দাঁতত জোনাকৰ ভাষা। হেৰৌ ৰচকী ছোৱালীজনী চাদৰ মেখেলা পিন্ধি হাঁহি হাঁহি যাবি কলৈ, চিৰচেনেহী ভাষাটোৰ ম্লান পৰিৰয়, জীৱনৰ যিমান সাঁচতীয়া কথা উভুজি দুৱাৰে পৰা দেখিছোঁ তোক। কি ক'ব বিচৰা নোকোৱা কেলে, বুকু হাত পৰি ৰ'ব কোনো যদি তোৰ কণ্ঠস্বৰ। ৰঙা কলা হালধীয়া পুতুকী ৰচকী, কালিয়া কিম্বা পহুমৰাৰ পাৰত তোৰ ঘৰ। ৰ'দত জিলিকে ৰামধেনুৰ ৰং, তোৰ গোলাপী হাতেৰে কাক বাউলি মাতা। নাম নাই তোৰ অনামিকা হৈ শদিয়াৰ পৰা ধুবুৰীলৈ বহু পথিকৰ হিয়াত। কেতিয়াবা আখলত ভোগালী বতৰত দেখিম নাচনী ৰূপত ৰঙালী বতৰত, অয়াঙে দয়াঙে পাহাৰে কন্দৰে উৰি ফুৰা পখিলাজনী হৈ, বৰষাত নামি যাওঁ পথাৰলৈ ৰোৱনী হৈ, আঘোণত তই দাৱনী আকালৰ ভাত নিদানৰ মাত। জোনাকৰ যাত্ৰী হৈ তোৰেই লগত, বুকুত সাৱটি লৈ নুভুলিবি বুলি উচুপিবি। হেৰৌ ৰচকীজনী চাদৰ মেখেলা পিন্ধি যাবি কলৈ, জাত কুল নেওচি তই জীয়ৰীয়াই অসমীৰ, ৰন্ধে ৰন্ধে প্ৰৱেশী তই আজৰি। অনেক কাহে অনেক যায় মূৰ ঘূৰাই তোকেই চাই, হেৰৌ ৰাংঢালি অসম জীয়ৰী তোৰ বুকুৰ কথা যুগে যুগে কথা। পাতৰ আঁৰত লুকাই কুলিটিয়ে চাই তোৰ ৰূপ, পাহাৰ ভৈয়াম নগৰ জংঘল কাজিৰঙা মথাউনগুৰি ৰামদাং, শদিয়াৰ পৰা ধুবুৰীলৈ লুই তোৰ পাৰৰ উপেক্ষিতা। বাৰেৰে সন্ধিয়া কৃষ্টি তোৰ বুকুত, বাহিৰ ঘূৰে ঘূৰে আত্মদাৰ তলত, দিঘৌ কিম্বা পাগলা দিয়া মানসৰ পাৰত। বছৰে বছৰে দেখো বিহুৰ বতৰত, আই অসমীৰ চোতালত, সোৱণশিৰিৰ চকুলো লুই তোৰ বুকুৱে দিবই। চিপিঙৰ শুৱেঠি ভাই গৌৰাংগ পাৰত, কাৰ্বি আলং জয়ন্ত ৰংবাং ৰাংচিগা ভৱন, চন্দ্ৰকান্ত লক্ষীৰাম সদন বহু কথাৰ সদৰ। ৰদত ৰঙা বৈ ৰয় পাহুৱাল পাগুৰি মাৰি, কান্ধত ডাঙৰ হাতত জাতি জং আৰু কাচি, তৰেই বুকুত জনমত জনম। হেৰৌ ৰাংঢালি ছোৱালীজনী চাদৰ মেখেলা পিন্ধি ডিঙিত গামোচাখনি লৈ যাবি কলৈ, নে সাজি কাচি এই পুৱাতে পাঠশালা সাহিত্য সভাৰ মিলনস্থলী ভক্তদেৱ ক্ষেত্ৰলৈ। ধন্যবাদ। ধন্যবাদ। বাইদেউ আপোনাৰ নামটো কৈ দিব।